নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আমি আগৰ ভিডিঅ'টোত ক্লাছ 9ৰ গণিতৰ পুনৰালোচনাৰ কোৱেশ্চন নম্বৰ 1 ৰ পৰা 5 লৈকে আলোচনা কৰিছিলোঁ। আজি আমি কোৱেশ্চন নম্বৰ 6 ৰ পৰা 8 লৈকে আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাবা আৰু কোৱেশ্চনবিলাক বুজি লোৱা। বলা আমি আৰম্ভ কৰোঁ। কোৱেশ্চন নম্বৰ 6 ইয়াতে কৈছে যে তলৰ জোৰৰ প্ৰত্যেকৰে মৌলিক উৎপাদক উলিয়াই গসাউ আৰু লসাগু স্থিৰ কৰা। স্থিৰ কৰা মানে কি? ওলাব লাগে। কি গসাউ আৰু লসাগু কেনেকৈ মৌলিক উৎপাদক উলিয়াই। বলা আমি আৰম্ভ কৰোঁ। সমাধান 1 নম্বৰ ইয়াতে দিয়া আছে 321 আৰু 396। এই দুটা আমি প্ৰথমে মৌলিক উৎপাদক ওলাব লাগিব। 321 যেহেতু লাষ্টত 1 আছে গতিকে 2 ৰে হৰণ নাযায়। 3 ৰে যায় না নাযায় আমি এইটো চেক কৰিব পাৰোঁ অংকবিলাক প্লাছ কৰি। 3 + 2 5 5 + 1 6 গতিকে এইটো 3 ৰে হৰণ যাব একবাৰ আৰু 21 মাজত 7 বাৰ। যেহেতু 17 এটা মৌলিক সংখ্যা ইয়াৰ হৰণ নাযায়। এইফালে আকৌ 6 আছে গতিকে 2 ৰে হৰণ যাব যুগ্ম সংখ্যা যেহেতু 3 মাজত একবাৰ 19 মাজত 9 বাৰ 9 × 2 = 18 ইয়াত থাকিল 16 16 মাজত 8 বাৰ আকৌ 2 ৰে যাব 19 মাজত 9 বাৰ 9 × 2 = 18 থাকিলে 8 আকৌ 9 বাৰ ইয়াতে হৈ গ'ল আকৌ 3 ৰে যাব 3 3 × 33 হৈ গ'ল 3 একবাৰ আৰু একবাৰ। এতেকে 3 2 1 321 আমি লিখিব পাৰিম 3 × 17 3 পূৰণ 17 আৰু 396 আমি লিখিব পাৰিম 2 পূৰণ 2 পূৰণ 3 পূৰণ 3 পূৰণ 11। ঠিক আছে, এতিয়া আমি ইয়াৰ গসাউ উলিয়াম। এতেকে গসাউ = মিলৰ কেইটা ইয়াতে মিল কি আছে 3 আছে গতিকে গসাউ হৈ যাব 3 আৰু লসাগু হৈ যাব মিলৰ এটা অমিলৰ গোটেইকেইটা। মিল আছে 3 কেৱল বাকীখিনি আমি লিখি দিম 2 × 2 × 3 × 3 যিটো বেছি বাৰ আছে সেইটো লিখিম 11 × 17। এইখিনি মাল্টিপ্লাই কৰিলে হ'ব 2 2 × 4 3 3 × 9 পূৰণ 11 পূৰণ 17 4 × 9 11 × 99 আৰু থাকিলে 17 4 দিন 99 গুণ কৰি দিওঁ 4 9 × 36 36 ৰ 6 হাতত থাকিল 3 4 9 × 36 36 3 37 38 39 396 ইয়াৰ লগত 17 পূৰণ কৰিব লাগিব। 17 গুণ কৰিলে আমাৰ এনচাৰ ওলাই যায় 42372। এইটো হ'ল আমাৰ লসাগু। এতিয়া আমি কোৱেশ্চন নম্বৰ 2 লৈ যাওঁ। কোৱেশ্চন নম্বৰ 2ত কৈছে 455 আৰু 42ৰ গসাউ আৰু লসাগু ওলাব লাগে ঠিক একে নিয়মেৰে। কোৱেশ্চন নম্বৰ 2 সলিউশ্যন। প্ৰথমে আমাৰ যেটো সংখ্যা দিছে 455 ইয়াত লাষ্টত আছে 5 এককৰ ঘৰত কি আছে অংক 5 আছে 5 থাকিলে আমি 5 ৰে হৰণ কৰিব পাৰোঁ 45 ভিতৰত 9 বাৰ আৰু 5 ৰ ভিতৰত 1 বাৰ। এতিয়া 5 ৰে আমি হৰণ কৰি দিলোঁ 5 ৰে হৰণ কৰাৰ পিছত কিমান বাৰ পালোঁ 91 বাৰ। এতিয়া 7 ৰে যাব 7 9 ৰ ভিতৰত 1 বাৰ থাকিলে 2 21 মাজত 3 বাৰ 13 যেহেতু আমাৰ মৌলিক সংখ্যা হয় 13 হৰণ নাযায়। এইফালে আছিলে 42ক আকৌ আমি হৰণ কৰি চাম 2 ৰে যাব 2 বাৰ আৰু 1 বাৰ। এতিয়া আকৌ 7 ৰে যাব 3 বাৰ। যেতেকে 455 ইয়াক আমি লিখিব পাৰিম 5 পূৰণ 7 পূৰণ 13 আৰু 42ক আমি লিখিব পাৰিম 2 পূৰণ 3 পূৰণ 7। ঠিক আছে, এতেকে গসাউ সমান সমান কি কমন আছে ইয়াতে 7 গতিকে 7 হৈ যাব গসাউ আৰু লসাগু সমান সমান কি পূৰণ হ'ব 2 পূৰণ 3 পূৰণ 5 পূৰণ 7 পূৰণ 13। এইখিনি পূৰণ কৰি দিবা 3 2 × 6 5 7 × 35 আৰু এইফালে 13 5 6 × 30 হাতত থাকিল 3 3 6 × 18 18 3 21 13 ৰে 21ক পূৰণ কৰিলে এনচাৰ হৈ যায় 273 আৰু এটা শূন্য বহাই দিম। এইটো হ'ল আমাৰ লসাগু। নেক্সট কোৱেশ্চন নম্বৰ 3 ইয়াতে আমাৰ সংখ্যা দুটা দিয়া আছিলে 408 আৰু 170 দুয়োটাকে আমি উৎপাদক বিশ্লেষণ কৰোঁ। যেহেতু লাষ্টত 8 আছে গতিকে আমি 2 ৰে হৰণ দিব পাৰিম 40 মাজত 20 বাৰ 8 মাজত 4 বাৰ আকৌ 2 দি যাব 10 বাৰ আৰু 2 বাৰ আকৌ 2 দি যাব 5 বাৰ আৰু 1 বাৰ আকৌ 3 ৰে যাব কাৰণ 5 যোগ কৰিলে 6 হয়
সো কিমান বাৰ যাব 3 5ৰ মাজত একবাৰ থাকিলে ইয়াতে 2 21 21ৰ মাজত 7 বাৰ এতিয়া এইটোক আমি ডাইৰেক্ট 17ৰে দিব পাৰিম 17 10 বাৰ আৰু ইয়াতে থাকিলে 2ৰে যাব 5 বাৰ সো এতিয়া আমি উৎপাদকখিনি লিখি লওঁ এতেকে 408 ইকুৱেল টু 2 into 2 into 2 into 3 into 17 2 পূৰণ 2 পূৰণ 2 3 পূৰণ 17 এইখিনি উৎপাদক আছিল নহয় জানো এতেকে 170 আমি একেদৰে লিখিম 2 পূৰণ 5 পূৰণ 17 এতেকে গহাও কমন কি আছে 2 আৰু 17 সো কিমান ওলাই যাব 34 এটো হল গহাও আৰু লহাগৰ কাৰণে আমি কমনৰ এটা আৰু আনকমনৰ গটেকেটা সো কমন ইয়াতে আসলে 2 কিন্তু 2 এর ভিতৰত আটাইতকৈ বেছিবাৰ কিমান আছে 3 বাৰ গতিকে এটো লিখি ল'ব লাগিব 3 বাৰ আৰু 3 কমন নাই 3 লিখিব লাগিব 5ও কমন নাই 5 পূৰণ কৰিব লাগিব আৰু 17 সো এইখিনি পূৰণ কৰিলে এইখিনি 2 2 গুণ 4 4 2 গুণ 8 3 5 গুণ 15 আৰু থাকিলে 17 এইখিনি পূৰণ কৰি চাবা आंसर ওলাই যাব 2040 2040 এটো হল লহাগু ঠিক আছে এইখিনি আছিল কোশ্চেন নাম্বার 6 এর সলিউশন এতে আমি কোশ্চেন নাম্বার 7 লৈ যাম কোশ্চেন নাম্বার 7 ত কৈছে যে 2/11 আৰু 1/6 এর মাজৰ যিকোনো দুটা পৰিমেয় সংখ্যা লিখা সো কাৰ কথা কৈছে 2/1 আৰু 1/6 ইয়াৰ মাজৰ কি লিখিব লাগে পৰিমেয় সংখ্যা প্ৰথমে আমি ইয়াৰ কি কৰিব লাগিব হৰবিলাক একে কৰিব লাগিব সো ইয়াৰ সমাধানত আমি 2/11 লিখি ললো আৰু ইয়াৰ তলতে 1/6 লিখি ললো এতিয়া আমি ইয়াৰ হৰ আছে 11 ইয়াৰ আছে 6 এইখিনিক আমি একে কৰিবলৈ হলে ইয়াতে 6 পূৰণ কৰিব লাগিব আৰু ইয়াতে 11 সেম নাম্বাৰ ওপৰতো পূৰণ কৰিব লাগিব সো পূৰণ কৰাৰ পিছত আমি নতুনকৈ যেটো ভগ্নাংশ পাম হেতু হ'ব 6 2 গুণ 12 আৰু ইফালে হল 66 একেদৰে ইয়াতে হল 11 আৰু ইয়াতে হল 66 এতিয়া আমাক লাগিছে কি দুটা পৰিমেয় সংখ্যা কিন্তু 11 আৰু 12 ৰ মাজত তো দুটা সংখ্যা নাই গতিকে তাৰ কাৰণে আমি ইয়াক আকৌ বেলেগ বেলেগ সংখ্যাৰে পূৰণ কৰি দিব পাৰিম সো ইয়াতে মই সাপোজ 3 ৰে পূৰণ কৰিলো 3 ৰে পূৰণ কৰোতে ইয়াতে হৈ যাব 3 12 গুণ 36 36 আৰু ইয়াতে হৈ যাব 3 6 গুণ 18 হাতত থাকিল 1 3 6 গুণ 18 একে 9 198 ঠিক একেদৰে ইয়াতো 198 হ'ব আৰু ওপৰত হ'ব 33 এতিয়া সো 33 আৰু 36 ৰ মাজত আমি দুটা সংখ্যা পাই যাম 36 আৰু 33 মাজত কি পাম 35 আৰু 34 ঠিক আছে সো এই দুটা আমি লিখিলে হৈ যাব সো এতেকে লিখিম এতেকে 2/11 আৰু 1/6 ৰ মাজৰ দুটা পৰিমেয় সংখ্যা হল কি হ'ব 34/198, 35/198 সো এইখিনি আছিল কোশ্চেন নাম্বার 7 এর आंसर এতিয়া আমি কোশ্চেন নাম্বার 8 লৈ যাম কোশ্চেন নাম্বার 8 ত কৈছে যে √10 আৰু √5 ইয়াক হৰল কৰিব লাগে √2 1.41 হলে প্ৰদত্ত সংখ্যাৰ আসন্ন মান কি হ'ব অৰ্থাৎ √2 ৰ মান যদি 1.41 বহাই দিও তেতিয়া হলে এই মানটো কিমান হয় বলা আমি ইয়াৰ সমাধান কৰো √10 * √5 10ক আমি কি লিখিব পাৰো 2 * 5 * √5 হল এতিয়া সোৱা যেহেতু ভিতৰত পূৰণ কৰিছো গতিকে √2 দুটাৰ মাজত ভগাই দিব পাৰিম √2 * √5 এফালে √5 থাকিলে আমি জানোৱে যে x * x হলে x স্কয়ার হয় সো √5 * √5 মানে কিমান হ'ব √5 হোল স্কয়ার আকৌ স্কয়ার ৰুটে কেনসেল যায় সো হ'ব ইয়াতে √2 * 5 √2 ৰ মান আমাক কৈ দিছিলে 1.41 বুলি * 5 সো ইয়াতে আমি লিখি লম যেহেতু √2 = 1.41 ঠিক আছে এতিয়া 1.41 ৰ লগত 5 মাল্টিপ্লাই কৰিলে কিমান হ'ব 5 ৰ 1 গুণ 5 5 ৰ 4 গুণ 20 হাতত থাকিলে 2 5 ৰ 1 গুণ 5 2 7 7.05 হ'ব ইয়াৰ মান ঠিক আছে সো এইখিনি আছিল কোশ্চেন নাম্বার 8 এর সমাধান আশা কৰিছো ছাত্ৰ ছাত্ৰীসকলে বুজি পাইছা যদি বুজি পোৱা তেতিয়াহলে লাইক কৰিবা কমেন্ট কৰিবা আৰু শেয়াৰ কৰিবা বন্ধুবৰ্গসকলৰ মাজত যাতে এনেকুৱা ধৰণৰ ভিডিও আৰু পাই থাকা থ্যাংক ইউ